看呐，哎，老师来。我说，我们给你丢过了，啊？啥？昨天不开店，我他过呗，你跟那不冷？我一看你的古白气，刚拿到的古那还，昨天把我给米滴滴个巴斯库勒的那还，我一看昨天你多，把别人感冒发还古白，你去那不？把别人那乌拉黑一些？啥？我一路胡说，我他旁边那才个，刚我才跟弟弟滚，刚我说了给你别不听，勒勒别别好吗？ল'ৰা ছোৱালী জন্ম দি এটি পুহিম এইবোৰ সৰু মানুহৰ কথা মই অলপ বেলেগ চিন্তা কৰিছোঁ তই কি কথা ভাবিছ মই চব গম পাইছ বাপেৰে চব ক'লো মোক কি পিতাই তোকো ক'লো পিতাই মোৰ পিছত লাগি থকা বাদে বেলেগ কাম নাহে নেকি সেই সময়খিনি যদি সি নিজৰ কামত মন দিলহেঁতেন ইমান উন্নতি হ'লহেঁতেন তয়ো যদি এইবোৰ লাগি থকা সময়খিনি পঢ়া হ'লে ক'লেহেঁতেন নেহে কি আছিল কি জান তই নাচ গান অভিনয় এইবোৰ কথা কি জান কথা কেইটাকে বাৰু ক'ব নাজানো এফালে আকৌ চিনেমা হিৰ হ'ব যায় আকাশত চাং পাতি থাক নাচ মই বিমল কুমাৰক শিকি আছো নেহে বিমল কুমাৰে কি নাচ শিকাই আছে মই বাৰু কিয়ে জানো হেৰৌ আগতে নিজৰখিনি বাৰুকে শিকি ল তাৰপিছত লোকখিনি শিকিব যাবে যি মানুহে নিজৰ কৃষ্টি সংস্কৃতি একো নেজানি সি লোকৰ কৃষ্টি সংস্কৃতি শিকিবও নোৱাৰি বা শিকা অধিকাৰো নাই বুজলে কি বুজে তই যি কৈছিলে তাকে বুজলাম মই কি কৈছিল আকৌ বা কচোন পাহৰি থাকিলাম তাৰপৰা মোৰতো বুলিও মই তোক এতিয়া ক'ব নোৱাৰোঁ কাৰণ মই মাষ্টৰ শেষা কথা মানুহে শুনিলে অনিল মাষ্টৰে বেয়া কথা কয় বুলি ক'ব কিন্তু তোক মই এতিয়া বাপেও মোৰতো বুলি ক'ব মন কৈছে কাৰণ মোৰ খং উঠিছে কিন্তু মই নকওঁ বাপে মোৰাটো বুলি যে ক'ব নাই পেয়া দেখা উঠি বহুচিছা এতিয়া চা মই যাং না ৰ শুনি যা অভিনয় নাচ গান কৰিব মানুহক বেজ দলাল সেইবোৰ নেলাগি কি লাগি জান প্ৰতিভা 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 চা মই প্ৰতিভা নামৰ ছোৱালী ক'ত বিচাৰি পাম আমি গাঁৱততো প্ৰতিভা নামৰ ছোৱালী নাহে মুখ গুৰু তোক মই ছোৱালীৰ কথা নাই কোৱা প্ৰতিভা মানে টেলেণ্ট জিনিয়াচ ছুপাৰ ইণ্টেলেকচুৱেল পাৱাৰ প্ৰখৰ বুদ্ধি যিটো মানুহৰ ভিতৰত থাকি বুজিলে শিক্ষাটো আৰু বুজিলাম তোৰ লগত আৰু নহ'ব দেখিছ যা মাহাৰক মই মতা বুলি ক'বে ছাৰ মোৰ আহে তোক মতা মানুহ বুলি নেজানি নেকি মানে কিয় এতিয়াচোন তই কৈছিলে যা মই মাহাৰক মতা বুলি ক'বে বুলি হেৰৌ মই মাহাৰক মাটি চং বুলি ক'বে যা অ মতা বুলি নকয় নেহে মাতা বুলিহে কয় এতিয়া মই তোৰ পৰা হেঁকা শিকিব লাগিব নেকি যা তই সেইফালে গৈছ যা তই এইফালে গৈছিলে ক'ত গৈছিল কিবোৰ গৈছিলং চব পাহৰি থাকিলং এতিয়া আকৌ ঘৰৰ পৰা নতুনকৈ আহিব লাগিব